नमस्कार प्रिय दर्शक रूपही অসমৰ তৰফৰ পৰা মইনাৰ ফুলনিত কবিতাৰ মেল শীৰ্ষক অনুষ্ঠানৰ সপ্তম খণ্ডটিলৈ মই সায়ন্তনাই আপোনালোকক আদৰণি জনাইছো। গতি অসম আৰু হিয়াৰ ৰামধেনুৰ উদ্যোগত আৰম্ভ হোৱা মইনাৰ ফুলনিত কবিতাৰ মেল শীৰ্ষক অনুষ্ঠানৰ সপ্তম খণ্ডটি সজোৱা হৈছে জ্যোতিপ্ৰসাদ আগৰৱালা, কৰ্মবীৰ নবীন চন্দ্ৰ বৰদলৈ, বদন চন্দ্ৰ শৰ্মা, হৰিনাৰায়ণ দত্ত বৰুৱা আৰু ডক্টৰ ভৱেন্দ্ৰনাথ শইকীয়াদেৱৰ কবিতাৰে। আজিৰ আবৃত্তিৰ এই অনুষ্ঠানত অংশগ্ৰহণ কৰিছে গুৱাহাটীৰ শ্ৰেয়ানজী ডি এন শইকীয়া, লুলাক্ষী মহন্ত, নুমলীগড়ৰ সুবাসিতা কৌশিক, বঙাইগাঁৱৰ প্ৰজ্ঞান ৰায় আৰু মঙলদৈ ধনশ্ৰী দাসে। আপোনালোকে চাই আছে ৰূপহী অসম। যদিহে এই ভিডিঅটো ইউটিউবত চাই আছে তেন্তে সাবস্ক্রাইব কৰিব আৰু যদিহে ফেচবুকত চাই আছে তেন্তে লাইক কৰিব আৰু কমেন্ট কৰিবলৈ নাপাহৰিব। লগতে প্ৰতিজন শিশুৱে লগৰীয়া কৰি লওঁ আহক শিশু আলোচনী হিয়াৰ ৰামধেনু। তেন্তে আহক আমি উপভোগ কৰো মইনাৰ ফুলনিত কবিতাৰ মেল শীৰ্ষক অনুষ্ঠানৰ সপ্তম খণ্ডটি। সপোনত দেখিলো দুটা ফুটৰ পোৱালি আৰু দুজনী নাক জিলিকা, চকু টেলেকা, তিলিকা তিলিকা, পিলিকা পিলিকা যখিনী ছোৱালী। এটা কলা এটা বগা, নাঙত পিঙত ফুট, কথা পাতে তাকুট তাকুট কুট, এটাই কলে ফুট ফুট ফুট, সেইটো এমা নাক জোকাৰি কলে থুত থুত, মা দেখিবলৈ এনে ভাল ভূত পোৱালীৰ নাচ, কিবা কিবি গান গাই ফুচ ফুচ ফাচ, মনে মনে কাম করে খুস খাস খাস, এংকর ব্যাংকর করে যায় লড়ি লড়ি, যখিনী হতক নচুয়াই চুলি ধরি ধরি, যখিনী হাতে নেপেলালে একেলগে ভরি, সর খোয়া যখিনিয়ে নাচে কঁকাল ভাঙি, কতক কতক খতক করি ভূত পোয়ালি জাপ মারি, ভিংড়া ভিঙড়ি করে নাচে ঠেংটু দাঙি দাঙি, মা তই যে ক ভূতে বলে লড়া ধরি খাই, পুখুরীলৈ নি বলে ভরি দুটা উপর করি, গুজি গুজি মুখটো হেনো এহাত বোকা থুমাই, কত মা মুখ দেখোন ইহঁত দুটাই একোকেই করা নাই, কতা মোৰ ওচৰ চাপিবলৈ সিহঁতে দেখোন অলপকে হাঁহেই করা নাই, ভয় করা লড়া খেমা ভূতে ধরি গিলাই, মা মোর হলে ভূতলে ভয় নাই, যখিনীরা হাতত ধরি সিহঁত আছিল খুড়ি, দেউতাৰে কাণ দুখন দিলো মুচুৰি, দীঘল কাণত মুচুৰি মা লাগে বৰ ভাল, সিহঁত দুটাই চিঞৰ সদায় লগালে তাল ফাল, বিচাৰি থকা ফুট পোৱালি মা যেতিয়া পালো পুতলা থোৱা আলমাৰিটোত আনি সোমাই থলো, তাৰপিছতে তই মাতোতে উঠিলো সাৰ পাই, মা মোৰ হলে অকণমান ভূতলৈ ভয় নাই, কতা মোৰ ওচৰ চাপিবলৈ সিহঁতে দেখোন অলপকে হাঁহেই কৰা নাই, ভয় কৰা ল'ৰাখে মা ভূতে ধৰি কিলে, মা মোৰ হলে
ভূতলে ভয় নাই। ধন্যবাদ। নমস্কার, মোৰ নাম কুবাগিতা কৈছে। মোৰ ঘৰ মলিকতাই গ্ৰাম। মই কবিতা এতিয়া আবৃত্তি কৰিম। কবিতাটোৰ নাম দেউতা মাছটো হলে। কবি ডক্টৰ ভৱেন্দ্ৰ নাথ শইকীয়া। অইনচাই ক্লাছ লৈ ফটাফট ফটাফট ক্লাছবোৰ পাৰ হৈ যায়। দেউতা মাছলে বৰ দিগদাৰ, সেইটো ঘণ্টা যে ভাই ইমান দীঘল, শেষ হোৱা খবৰে নাই। ধন্যবাদ। নমস্কাৰ, মোৰ নাম প্ৰজ্ঞান ৰায়। মোৰ ঘৰ বঙাইগাঁও জিলাত। মই ষষ্ঠ শ্ৰেণীৰ ছাত্ৰ। মই আবৃত্তি কৰিবলৈ লোৱা কবিতাৰ শিৰোনাম তৰা। কবি বদন চন্দ্ৰ শৰ্মা। জিকমিক জিকমিক হেৰা সৰু তৰা, আকাশত তুমি বাৰু বহি কিনো কৰা। তীৰবিৰ চকু জুৰি মুখ হাঁহি ভৰা, পোহৰুৱা অমানিশা উজ্জ্বলোৱা ধৰা। তোমাৰ হাঁহি টিপৰে জুৰি নৈ গৰা, পিতনি ফুলনি নাচে নাচে তৰা নৰা। গধূলি বেলি কাপাৰি চোতালত ধৰা, চাওঁ আমি মিলিজুলি যত সৰু লৰা। জিলমিল জেউতিত মন প্ৰাণ হৰা, পথিকক কৈ দিয়া পথৰ বতৰা। চিলমিল সন্ধিয়াত দিয়া মুখ ধৰা, থমকি দিপতে তুমি চমকি আঁতৰা। কাণ পাতি সাজু শুনো আইতাৰ পৰা, চাই থাকা তুমি ঢালি হাঁহিৰ নিজৰা। তোমাৰ ভাৱতে হওঁ আপোন পাহৰা, চিট মোৰ নিতে তুমি বিয়াকুল কৰা। কোন তুমি কিনো বাৰু মায়াৰে আৱৰা, আচৰিত হওঁ মই হেৰা সৰু তৰা। ধন্যবাদ। নমস্কাৰ, মোৰ নাম শ্ৰী ধনশ্ৰী দাস। মোৰ ঘৰ দীপিলা দৰঙত। মই আবৃত্তি কৰিব লোৱা কবিতাটোৰ নাম হৈছে যেতিয়াৰ যিটো কাম। কবি হৰিনাৰায়ণ দত্তবৰুৱা। যেতিয়াৰ যিটো বন কৰা তেতিয়াই, পাছলৈ নথবা পেলাই। কৰিম কৰিম বুলি গহৰি কৰিলে, কৰিব কি পাৰে কোনোবাই। আজি যি সুবিধা আছে কালি যাব পাৰে, কোনে জানে কি আপদ আছে। সময়ত নকৰিলে কাম পৰে পিছ, কেতিয়াবা নহয় সমূলে। পল দণ্ড কৰি কাল বৈছে নৰয়, জীৱনৰ দিন যায় টুটি। যেতিয়াৰ যিটো বন কৰা ততালিকে, এলাহত নুখুজিবা টুটি। সময়ৰ লগে লগে কাম কৰি যোৱা, সকলোকে ঢিলা তুমি পাবা। এলাহত নুবুলিবা নকৰোঁ এতিয়া, যাম যশ অৱশ্যে লভিবা। নমস্কাৰ, মোৰ নাম লোলাক্ষী মহন্ত। মই ষষ্ঠ শ্ৰেণীত পঢ়োঁ আৰু আজি মই এটি কবিতা আবৃত্তি কৰিব ওলাইছোঁ। কবিতাটিৰ নাম হ'ল শিশুৰ হাঁহি। লেখক নবীন চন্দ্ৰ বৰদলৈ। শিশুৰ হাঁহি। ক'ত পালি তই ৰূপহী মইনা এনে সুকোমল হাঁহি, বীৰ বীৰকৈ বহি থাকি থাকি হাঁহ কিয় মন মুহি। তোৰ সি হাঁহিৰ সুৰভি সঞ্চাৰে জগত আমূল মূল, মৰতত কিবা যাৰ লাগে হয় তোৰ সি হাঁহিৰ তোল। ঘূৰ নিথুৰৰো হিয়া পমে শুনি তোৰ আধা ফুটামান গুৰ সন্তাপতো, তোৰ সেই মাতে কৰি যায় হিয়া হাত। আ দুনাবাই আ দুনাবাই হাঁহিৰ লঘৰি তাত, তোৰ সি হাঁহিৰ ফুলি উঠে ফুল স্বৰ্গত যোন তৰা। তোৰ সি হাঁহিৰ জেউতি কৰে ধৰা জেউতিৰে ভৰা, নিজৰ চানেকি তোতে দেখি যোন হাঁহে শুনি তোৰ মাত। যি ঘৰত তই নিদিয়হি দেখা, সেই ঘৰ আন্ধাৰ মই। ৰজাৰ পৰহাত তোৰ অবিহনে মৰিশালি যেন হয়, ঘৰ শুৱনীয়া হিয়া জোৰণীয়া আলহুৱা ফুলকলি। তোৰ চেনেহত জগত বিভুল, তয়ে সেই প্ৰেম পুতলি।